হেল্লো ভিৱান, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মই বৰ্তমান ঠিকেই আছোঁ। আৰু আজি বহুদিন হ'ল ভিডিঅ' দিয়া হোৱাই নাই আৰু ভাবিলোঁ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মানে আজি হৈছে শনিবাৰ, এতিয়া মই স্কুলৰ পৰা আহি আছোঁ ঘৰলৈ। ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব। সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ, চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। এতিয়া ঘৰলৈ আহিলোঁ, ঘৰলৈ আহি পালোঁহি মানে চাহ খালোঁ আৰু এইজনে এইফালে পৰা ডাঙৰি আনিছে। আৰু এতিয়া মানে বৰষুণ দিছিলে কালি, আজি বাৰু ৰ'দ দিছে। কালি বহুত মানে আমাৰ পথাৰত ধান দাই থোৱা মুঠি মানে তিতিছোঁ, সেইটো কাৰণে অলপ বেয়াও লাগি আছিলে। আৰু এয়া অলপমানহে অনা হৈছে, মানে মাহঁতে মানে বাগানত আছে, পাত ছিঙি আছে। মাহঁতৰ ওচৰৰ পৰা সংগে মানে যাবই হ'ল আৰু, চাহ খালোঁ। ভাত খাবলৈ কৈছিলে, আজি মানে ভাত খাবলৈ মন জনাই, মানে বতৰটো ডাৱৰীয়া কৰি আছে যে কিবা ভোকেই লগা নাই। আৰু এইফালে দেখিছেনে ইয়াৰ পাত ছিঙি আনি ইয়াত থৈছে আৰু মাহঁতে পাত ছিঙিয়ে আছে, দেখাই আছোঁ। তাৰপৰা তাক আহোঁগৈ আৰু গৈ থাকিম আৰু ঘৰলৈ। এইফালে দেখিছেনে আমাৰ ইয়াৰ ধান দাই হৈ গ'ল, মানে মুঠি আনিবলৈ আছে। আৰু এইফালে মাহঁতে পাত ছিঙি আছে, এইফালে মা, আৰু এইফালে মানে জেঠাই ছোৱালীজনী আছে, সেই বা হয়, দুইগৰাকীয়ে মানে ছিঙি আছে। আৰু পাত যিহেতু মানে বেছি নোলায় সেইটো কাৰণে ছিঙি দি দিওঁ বুলি ভাবিছোঁ আৰু। ছিঙি আছে পাত। এইফালে মা, এইফালে জেঠাই ছোৱালীজনী আছে। এতিয়া যাওঁ, গৈ থাকোঁ আৰু, মানে এখেতৰ হেনৰ ক্লাছ শেষ হ'ল আৰু যিহেতু বৰষুণ দিছিলে যে ৰাস্তা একদম বোকা হৈ আছে, সেইটো কাৰণে তেওঁ কৈছে যে ওলাই আহা। মই এতিয়া ৰাস্তালৈ গৈ থাকোঁ, হ'ব দেই, বেগটো লাগিয়ে ধৰিছে। এতিয়া গৈ থাকোঁ আৰু, এডোখৰ ওলাই দিওঁ, মানে একদম পূৰা বোকা। আমাৰ এজাক বৰষুণতে যিহেতু ৰাস্তাটো বেয়া হৈ যায় জানেই আপোনালোকে, পথাৰৰ ৰাস্তা যিহেতু। এইবিলাক মানুহৰ ধান দাই থোৱা দেখিছেনে, চব মুঠি দি দিছে আৰু চবৰে। আৰু এতিয়া আমি আহি দুইটাই ভাবিলোঁ ভাতটো খাই যাওঁ, মানে হোটেলতে সোমাইছোঁ আৰু, বহুত দিন এনেকৈ হোটেলত ভাত খোৱা নাই। ঘৰতো আজি যিহেতু ভাত নাখালোঁ, সেইকাৰণে ভাবিছোঁ দুইটাই ভাতটোকে খাই যাওঁ ইয়াত। আৰু এতিয়া হোটেলত ভাতটো খাই মেলি ঘৰলৈ গৈ আছোঁ, আপোনালোকক ঘৰত গৈ লগ পাই আছোঁ। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আজি হৈছে নেক্সট ডে', মানে কালি আৰু ভিডিঅ' নকৰিলোঁ ঘৰলৈ আহি। আৰু আজি ৰাতিপুৱাই দেখিছেনে এফালে ওলাই গৈ আছোঁ আৰু আজি হৈছে দেওবাৰ, মানে আজি গৈ আছোঁ আমি গোলাঘাট। গোলাঘাট গৈ আছোঁ মানে আজি দেওবাৰে, আমাৰ ইয়াত গোলাঘাটত এখন বজাৰ বহে, মানে প্ৰায় মানুহবিলাক যায়। আমাৰ গোলাঘাটত থকাবিলাকে চাগে গম পাইছেই। আৰু আজি ভাবিছোঁ ময়ো গৈ আহোঁ এপাক, আৰু দুইটা এতিয়া গৈ আছোঁ, আপোনালোক বাৰু অলপ অলপ দেখুৱাম দেই। আৰু আমি আহি পাই গ'লোঁহি গোলাঘাট মোদী বজাৰ, মানে ইয়াত বিভিন্ন ধৰণৰ মানে বস্তুবিলাক পায়, ঠাণ্ডা দিনৰ গৰম কাপোৰবিলাক বৰ ধুনীয়া ধুনীয়া পায় বুলি কোৱা শুনি আছোঁ। আৰু আজি আহিলোঁ, দেখিছেনে ৰাতিপুৱা ইমান মানুহৰ ভিৰ, মানে এতিয়া আপোনাৰ 8টামান বাজিছেহে। আৰু এতিয়া আমি অলপ গৰম কাপোৰ কিনি ঘৰলৈ গৈ আছোঁ আৰু আপোনালোকক ঘৰত গৈ নিশ্চয় দেখুৱাম। আৰু আপোনালোক যদি কোনোবা আহিম বুলি ভাবি আছে আহিব, বহুত ধুনীয়া ধুনীয়া কালেকশ্যন ইয়াত পায়। আৰু বিশেষকৈ ঠাণ্ডা দিনত মানে গৰম কাপোৰবিলাক ইয়াত বৰ ধুনীয়া ধুনীয়া পায়, আহিব যিসকল অহা নাই। আৰু দামবিলাকো মানে একদম পূৰা ল'ব পৰা দামত মানে বস্তুবিলাক পায় আৰু। হেল্ল' ভিৱান, টাউনৰ পৰা আহি পালোঁহি জাষ্ট, মানে আজি যিহেতু দেওবাৰ হয় আহি যাওঁতে মানে একো কাম বন নকৰাকৈ গৈছোঁ। এতিয়া পূৰা কাপোৰ ধুলোহি, ইউনিফৰ্মবিলাক ধুবলৈ আছিলে, এইবিলাকো ধুই কৰি আজৰি হৈ লৈছোঁ। মানে দেখাই থাকিম কি পাৰোঁ, চাই থাকিব ভিডিঅ'টো শেষলৈকে। এইফালে দেখিছেনে মই আনিলোঁ এখন ব্লেংকেট, মানে এখন ডাবল লেয়াৰ হয়, মানে ভাল আৰু ব্লেংকেটখন। এখন এখন আনিছোঁ, মানে প্ৰয়োজন হৈ আছিলে, এখন ল'লোঁ। ইয়াৰ দাম হৈছে 1800 টকা লৈছে দেই এইখনত, মানে আছে ইয়াতকৈ কম দামীও আছে, মানে বেছি দামীও আছে বহুত। আৰু এইফালে দুজন মানে দুযোৰমান মোজা ল'লোঁ, এখেতে লৈছে এইকেইযোৰ, এইকেইযোৰত লৈছে 100 টকা, মানে তিনিযোৰত 100 টকা। আৰু আমাৰ এখেতে আনিলে এটা জেকেট, মানে প্ৰয়োজন হৈ আছিলে তেওঁক, আৰু ইয়াৰ দামটো আছে 800, মানে 500 টকাও আছে, 800 টকাও আছে, আপোনাৰ 1000 টকাও আছে, 300 টকাও আছে। আপুনি যিটোকে লওঁ বুলিলে ল'ব পাৰিব মনৰ পচন্দৰ মতে। আৰু এইফালে আমাৰ দেওবাৰ যদিও মানে মিস্ত্ৰী আহিছে, কাম আগবাঢ়িছে আৰু, অলপ দেখুৱাই দিলোঁ আপোনালোককো। আৰু আজি ভিডিঅ'টো ইমানতে সামৰি দিছোঁ, মানে আৰু দেখুৱাবলগীয়া বিশেষ একো নাই। আপোনালোকক পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ত, তেন্তে আজিলৈ বাই বাই।